আজি দিনটো ৰাজ্যৰ বাবে এটা ভাল খবৰ। ৰাজ্যৰ পাঁচ বিশিষ্ট ব্যক্তি লৈ ৰাজ্য চৰকাৰে আগবঢ়াইছে অসম সৌৰভ বঁটা। আৰু এই অসম সৌৰভ বঁটা যোৰহাটৰ দুগৰাকীকৈ ব্যক্তিয়ে এই বঁটা লাভ কৰিছে, বিজ্ঞানী বিনয় শইকীয়া আৰু ডাক্তৰ শশীধৰ ফুকনে এই বঁটা লাভ কৰিছে। এই মুহূৰ্তত বিনয় শইকীয়া আমাৰ সৈতে আছে। কিন্তু তাৰ পূৰ্বতে আপোনালোকক এটা কথা উল্লেখ কৰিব বিচাৰোঁ। এইগৰাকী বিশেষ ব্যক্তি বিনয় শইকীয়াই যোৰহাটৰ নেইষ্টৰ এগৰাকী বিজ্ঞানী হিচাপে তেওঁ কৰ্মৰত হৈ আছে, কয়লা আৰু শক্তি বিভাগৰ প্ৰধান বিজ্ঞানী হিচাপে। আৰু আমি বিনয় শইকীয়াৰ ওচৰলৈ পোনে পোনে যাবলৈ বিচাৰিম। হয়, ধন্যবাদ। আজি অলপতে ঘোষণা কৰা অসম সৌৰভ বঁটা পাই যথেষ্ট ভাল লাগিছে। গতিকে মই ভাবিছোঁ এই সন্মান আমাৰ অকল মোৰ ব্যক্তিগতভাৱে নহয়, আমাৰ অনুষ্ঠানৰ কাৰণে এটা, অসম ৰাজ্যৰ কাৰণে কাম কৰা এটা ৰিকগনিশ্যন দিছে বুলি মই ভাবিছোঁ। পাঁচজন বিশিষ্ট ব্যক্তিলৈ এই বঁটা আগবঢ়োৱা হৈছে, তাৰ ভিতৰত আপুনিও এজন। আৰু বিভিন্ন স্তৰৰ লগত জড়িত ব্যক্তিক এই বা বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত ব্যক্তিক এই সন্মান দিয়া হৈছে। গতিকে আপোনাক কোনখিনিৰ বাবে মনোনীত কৰিছে? আচলতে মই ভাবিছোঁ যে বিজ্ঞানৰ ক্ষেত্ৰত কৰা অৱদানৰ কাৰণেই মোক এইটো মনোনীত কৰা হৈছে। আৰু আমাৰ এই অনুষ্ঠানটো এটা বিজ্ঞান প্ৰতিষ্ঠান, আৰু মই এইখিনিতে ক'ব খোজোঁ যে মই যোৰহাট এই CSIR-NEISTৰ কৰ্মৰত, আৰু মই আচলতে গোলাঘাটত মোৰ ঘৰ, আৰু মই দেৱৰাজ ৰয় কলেজৰ এজন প্ৰাক্তন ছাত্ৰ। মই তাতে মই BSc পাছ কৰিছিলোঁ ৰসায়ন বিজ্ঞান বিভাগত। আৰু তাৰপিছত আহি যেতিয়া মই মাষ্টাৰ ডিগ্ৰী আৰু PhD মই মাষ্টাৰ ডিগ্ৰী গুৱাহাটীত কৰিলোঁ, PhD অনুষ্ঠানতে মই কৰিছিলোঁ। আৰু কৰি পেলাই সেই সময়ত মই অসমৰ কয়লাক কেনেকৈ বিকল্পৰূপে ব্যৱহাৰ কৰিব পাৰি, বিকল্পৰ ব্যৱহাৰ মানে কি, ধৰক অসমৰ কয়লা বা যিকোনো কয়লা জ্বলালে প্ৰদূষণ হয়, গতিকে অসমৰ কয়লা কেনেকৈ বিকল্পভাৱে ব্যৱহাৰ কৰিব পাৰি আৰু তাৰপৰা অৰ্থনৈতিক কেনেকৈ আমাৰ উন্নতি হ'ব, গতিকে সেই বিষয়ত গৱেষণা কৰি আমি যথেষ্ট কেইবাটাও আমাৰ টেকন'লজি আৰু পেটেণ্ট আমি ডেভেলপ কৰিছোঁ। আৰু সেইখিনি আটাইতকৈ ডাঙৰ কথা হ'ল, সেইখিনি হ'ল মানে যিটো আমাৰ ইণ্ডিজিনিয়াছ বুলি কয়, মানে আত্মনিৰ্ভৰ ভাৰতৰ ক্ষেত্ৰত এইটো পৰা যায়। গতিকে মই ভাবিছোঁ যে এই তেনেকুৱা ধৰণৰ কাম কৰাৰ কাৰণে ভাৰত চৰকাৰে বা অসম চৰকাৰে মোক এনেকুৱা ধৰণৰ বঁটাৰে মনোনীত কৰিছে। চৰকাৰক এই মুহূৰ্তত ধন্যবাদ দিবই লাগিব। একদম এইটো সত্য কথা, মই বঁটাটো পাইছোঁ কাৰণে নহয়, কিন্তু মই যিহেতু মই ভাবোঁ যে এনেকুৱা ধৰণৰ যদি ইয়ং বা লাইফ টাইম এচিভমেণ্ট কৰা ব্যক্তিসকলকো যদি এনেকুৱা ধৰণৰ বঁটাৰে আচলতে কণ্টিনিউৱাছকৈ যদি এনেকুৱা ধৰণে তেওঁলোকক সন্মান বা তেওঁলোকক যদি ৰিকগনিশ্যন দি থকা হয়, তেখেতলোকেই নহয়, মই ভাবোঁ এতিয়া মোৰ লগত ব্যক্তিও কেইবাজনো ছাত্ৰ ছাত্ৰী, কেইবাজনো গৱেষক ছাত্ৰ কাম কৰি আছে, গতিকে তেখেতসকলো এই এনেকুৱা ধৰণৰ দ্বাৰা অনুপ্ৰাণিত হ'ব আৰু তেখেতলোকে ভাল কাম কৰিবলৈ উৎসাহী হৈ ৰাজ্য বা দেশৰ কাৰণে কাম কৰিবলৈ ভাল পাব। গতিকে চৰকাৰক মই এইখিনিতে আমাৰ মুখ্যমন্ত্ৰী আৰু চৰকাৰক সকলোকে মই ধন্যবাদ জনাইছোঁ। ইয়াৰ পূৰ্বেও আপুনি মই কৈছোঁৱেই যে শান্তিস্বৰূপ ভাটনাগৰ বঁটা, যি আচলতে বিজ্ঞান জগতৰ সৰ্বোচ্চ সন্মান বুলি কোৱা হয়, সেয়াও কিন্তু আপুনি বিজ্ঞানৰ প্ৰতি আগবঢ়োৱা অৱদানৰ বাবে আপুনি লাভ কৰিছে। হয়, সেই মই অলপতে এইখিনি ক'লোৱেই যে বিজ্ঞানৰ প্ৰতি অৱদান আগবঢ়াইছোঁ। আৰু বিশেষকৈ আমাৰ অসমৰ বা লোকেল যিটো কোৱা হয়, যদি মই আপোনাক আৰু অলপ বেছি কওঁ যে ভোকেল ফৰ লোকেল এণ্ড মেক ইট গ্ল'বেল, গতিকে আমাৰ এই লোকেলি ইণ্ডিজিনিয়াছ বস্তুখিনিক যদি আমি আমাৰ ব্যৱহাৰ কৰি পেলাই যদি আমি ইণ্টাৰনেশ্যনেলি যদি তেনেকুৱা ধৰণৰ ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ড বস্তু বনাব পাৰোঁ, যিদৰে মই যদি অকণমান হেৰিকৈ কওঁ যে আমি অসমৰ কয়লাৰ পৰা এটা অতি সূক্ষ্মতম কাৰ্বন নেনোমেটেল আমি বনাইছিলোঁ, যিটো দাম অতি কম হৈছিলে, কিন্তু যদি আমি তাক বেলেগ দেশৰ পৰা আনো, গতিকে এইটো ইম্পৰ্ট ছাবষ্টিটিউশ্যন হৈছিলে। গতিকে সেই তেনেকুৱা ধৰণৰ ইম্পৰ্ট ছাবষ্টিটিউশ্যন বা ইণ্টাৰনেশ্যনেল লেভেল কাম কৰাৰ কাৰণে বাই ইউজিং মানে আমাৰ থলুৱা ৰিচোৰ্চ ব্যৱহাৰ কৰাৰ কাৰণে এই ভাটনাগৰ বঁটাটো আগবঢ়োৱা হৈছিলে।